Hello everyone, aru ekhini hol monday rati alu pitika ar lokot musur dali pitika banam boli gilas tate enaka common musur dali di tenaka hijai lisu kone kone tenaka khai bar janabosan comment kori aru moi tenakai koru mane topula dile tu bhale hoy kapuro kintu moi tenakai mane gilasote disu aru cha khalu cha ta khai tar bisot aku moi video nokori tu heikhini koman apnalok logot share korilu tar bisot aku next day hoy gol video tu aru etia mane rati par breakfast বনাইছো নিজৰ কাৰণে এওঁকো ৰুটি বনাই দিলো বাবুটি স্কুল গৈছে মঙলবাৰ দিনটো আজি শ্বেয়াৰ কৰিছো এফালে নিজৰ কাৰণে বনাই আছো ৰুটি আৰু আজিৰ ব্লগটো একেবাৰে হৰু ব্লগ এটা অকমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো মঙলবাৰ দিনটো আৰু এফালে নিজৰ কাৰণে ৰুটি বনাই আছো এতিয়া মই শুকান ৰুটিকে বনাই লম শুকান ৰুটিয়ে খাম অকমান জেলিৰ হৈতে তাৰ বাবে ধুনিয়াকে বনাই আছো নিজৰ ভাগত আৰু ৰাতিপুৱা যিমানেই দৌৰাদৌৰি লাগে আৰু মই তেনেকৈ একদম খাব নোৱাৰোঁ অকণমান মানে বহি মেলি খালেহে শান্তি লাগে ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো আৰু কেতিয়াবা বাৰু একেলগে হাজবেণ্ডৰ লগতে হৈ যায় খোৱা লোৱাখিনি আৰু কেতিয়াবা যেতিয়া খুব বেছি অকণমান কাম থাকে তো কামখিনি কৰি আজৰি হৈ অকণমান বহি পেলাইহে খাবলৈ বহোঁ নিজে নহ'লে ইমান মানে দৌৰাদৌৰিকৈ খাব একদম ভাল নালাগে চ' এতিয়া সেইকাৰণে নিজৰ কাৰণে বনাই লৈ আছোঁ ৰুটি শুকান ৰুটি দুখনেই ল'ম আৰু লগত চাহ একাপ ল'ম গাখীৰ দিয়া চাহ আৰু তাৰপিছত ভাত বনাবলৈ হ'ব আৰু আহি গ'লোঁ এতিয়া কিটচেনত আকৌ ভাত বনাবলৈ অকণমান ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ আৰু আজি বনাব লৈছোঁ এয়া মুগৰ তৰকা এয়া যে গোটা মুখখিনি তিয়াই থৈছিলোঁ তো সেইখিনি আজি তৰকা বনাম অকণমান বেছি খুব বেছিও নবনাওঁ অকণমানকৈ বনাম ইয়াতে আলু নিদিলেও ভাল লাগে খাই মুগৰ তৰকাখন কিন্তু মই এটা আলু দিম ইয়াতে আৰু এইখিনি এতিয়া কুকাৰ দুটা চিটি মাৰিব দিম আৰু এইফালে মই ৰেডি কৰি ল'লোঁ কুকাৰ আৰু আনফালে ভাজি এখনো ৰেডি কৰি লৈছোঁ নেচাৰা আৰু আলু ভাজি এয়া মছলাখিনি লৈছোঁ আৰু অকণমান মুগ মই বটিও লৈছোঁ বাবুই যে ইমান ভাল পোৱাইছে বটা চাটনিটো খাই যিকোনো তাক বটা লাগিবই মানে দালি বটা হওক কিবা বটা হওক লাগিবই তাক আৰু তেতিয়াহে ভাতখিনি খাই ভাল পায় সেইফালে মই সিজি গ'ল ধুনীয়াকৈ দুটা চিটি মাৰি ল'লোঁ আৰু অকণমান চাটনিও বনালোঁ তাৰে বৰাও বনাইছোঁ মানে আজি থালিখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ দিপৰিয়াৰ আৰু এইফালে এতিয়া মই সেইখিনি এতিয়া তেলনি মাৰি দিম তাৰ কাৰণে শুকান জলকীয়া ব্যৱহাৰ কৰিছোঁ শুকান জলকীয়া ব্যৱহাৰ কৰিলে ভাল লাগে সাধাৰণতে তৰকা বা তেনেকুৱা কিছুমান চব্জিত তো এইফালে এতিয়া এইখিনি ধুনীয়াকৈ খৰচখনেৰে ঘুটি দিছোঁ অকণমান তো ধুনীয়াকৈ বইল হৈ গৈছে আৰু এইফালে যে ধুনীয়াকৈ বনাই ল'লোঁ আৰু ফাইনেল লুকটো অকণমান আপোনালোকক দেখাইছোঁ বহুত টেষ্টি হৈছিল মুগৰ তৰকাখন আৰু আজি দিপৰিয়াৰ থালিত এয়া মুগৰ চাটনি এয়া তৰকাখন মেইন বস্তুটো আজি যিটো দেখাইছোঁ আপোনালোকক মুগৰ তৰকা লগত চাটনি মুগৰ বৰ আৰু নেচেৰা আলু ভাজি আৰু কণী বইল আৰু এটুকুৰা নেমু এনেকৈ সজাই বৰাই লৈছোঁ আজি আৰু থালিখন অকণমান শ্বেয়াৰ কৰিলোঁ আৰু লগতে আজি দুটা কামো কৰিলোঁ এইফালে দেখিছেনে মই চুলি পূৰা কাটি দিলোঁ নিজেই যেনেকৈ যি পাৰোঁ মানে ইমানেই অশান্তি পাইছিলোঁ চুলিখিনি ভালদৰে পিছত দেখাম বাৰু আৰু তাৰপিছত এতিয়া নিজৰ কাৰণে এনেকৈ ধুনীয়াকৈ সজাই বৰাই লৈছোঁ এখন কাঁহীতে মই বৰ ভজা লোৱা নাই বৰ ভজা মই তেনেকৈ ভাল নাপাওঁ তো এতিয়া ধুনীয়াকৈ খাই মেলি লওঁ তাৰপিছত আৰু এটা কাম কৰিলোঁ ভাত পানী খোৱাৰ পিছত বাবুক টিউচন থৈ আহিলোঁ আহি পেলাই আজি ভাবিছোঁ লিভিং ৰুমটো অকণমান চেঞ্জিং কৰি লওঁ মানে সদায় মানে একে হৈ থাকিলে অকণমান ৰুমবোৰ চেঞ্জ কৰি থাকিলে মনটো ভাল লাগি থাকে তো সেইবাবে আজি লিভিং ৰুমটো অকণমান চেঞ্জ কৰি দিলোঁ লগতে অকণমান আপোনালোককো দেখালোঁ তো আজিৰ ভিডিঅ'টো তেনেকৈ অকণমান মানে আজি ব্লগটো খুব একদমেই সৰু ব্লগ তো নেক্সট ব্লগত লগ পাই আছোঁ আপোনালোকক তো এয়া দেখিছে মই এতিয়া লিভিং ৰুমৰ কাম কৰি আছোঁ পূৰা ওলট পালট কৰি আছোঁ তাৰপিছত অকণমান আপোনালোক দেখাই দিওঁ আৰু যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্টখিনি কৰিব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত আৰু আজি ভিডিঅ'টো একদম সৰু ভিডিঅ' এইবাৰে এইফালে পূৰা বস্তুছোঁ আৰু এইফালে ফাইনেল লুকটো দেখাইছোঁ অকণমান সজাই বৰাই নিছোঁ লাইট চাইটো লগাই দিছোঁ তো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত আজিলৈ বাই বাই।